দ্রুতগতিত আগবাঢ়িছে এনআরসির কাম। 2 এপ্রিলৰ পৰা 29 লাখ বিবাহিত মহিলাৰ হ'ব নথি পৰীক্ষণ। পঞ্চায়তৰ নথি দিয়া বিবাহিত মহিলাই দিব লাগিব তথ্যৰ সত্যাসত্যতা। ঠিকে 2 এপ্রিলৰ পৰা আৰম্ভ পঞ্চায়তৰ নথি পৰীক্ষণ। যিসকল বিবাহিতা মহিলাই এনআরসির বাবে পঞ্চায়তৰ নথি দিছিল সেইসকল মহিলাক মতা হ'ব পিতৃগৃহলৈ। পিতৃগৃহতে হ'ব নথিৰ পৰীক্ষণ। পঞ্চায়ত সচিব লাট মণ্ডলৰ উপস্থিতিত হ'ব পৰীক্ষণ। 2 এপ্ৰিলৰ পৰা বিবাহিত মহিলাসকল যিসকলে পঞ্চায়ত ছেক্ৰেটাৰী চাৰ্টিফিকেট নে লট মণ্ডল চাৰ্টিফিকেট দিছিলে নে চাৰ্কেল অফিচাৰ চাৰ্টিফিকেট দিছিলে তেওঁলোকৰ ক্ষেত্ৰত যিটো এটা এক্সহষ্টিভ ভেৰিফিকেশ্যনৰ কাৰণে মাননীয় উচ্চতম ন্যায়ালয়ে ৰায়দান দিছে এই এক্সহষ্টিভ ভেৰিফিকেশ্যনৰ কাম আমি আৰম্ভ কৰিম আৰু এই ভেৰিফিকেশ্যনৰ কামটো শুনানিৰ জৰিয়তে হ'ব। ইতিমধ্যে দ্ৰুতগতিত আগবাঢ়িছে বংশবৃক্ষ পৰীক্ষণৰ কাম। পূৰ্বৰ 2500 এনআরসি সেৱা কেন্দ্ৰৰ উপৰি 15 মাৰ্চৰ পৰা নতুনকৈ 1200 এনআরসির সেৱা কেন্দ্ৰ খুলি বংশবৃক্ষ পৰীক্ষণৰ কাম অব্যাহত ৰাখিছে কৰ্তৃপক্ষই। 27 মাৰ্চত উচ্চতম ন্যায়ালয়ত হ'ব এনআরসির শুনানি। তাৰ পূৰ্বে এনআরসির ৰাজ্যিক সমন্বয়ক প্ৰতীক্ষা জিলাই সদৰি কৰিছে আন এক গুৰুত্বপূৰ্ণ তথ্য। বংশবৃক্ষ পৰীক্ষাত ধৰা পৰিছে বহু জালিয়াতি। 29 লাখ মহিলা বিবাহিত মহিলা তেনেকুৱা চাৰ্টিফিকেট আমি 29 লাখ পাইছোঁ। তাৰ ভিতৰত 9 লাখ তেনেকুৱা আছে যিসকলে বংশবৃক্ষ পৰীক্ষণতো তেওঁলোকৰ শুনানি আছে যাতে এজন মানুহ দুবাৰ আহিবলগীয়া নহয়। গতিকে তেনেকুৱা 9 লাখ মানুহ আমি বংশবৃক্ষ পৰীক্ষণৰ কাৰণে যেতিয়া মাতিম তেতিয়া তেওঁৰ পঞ্চায়ত নথিটো আমি ভেৰিফাই কৰিলোঁ। হাজিলাৰ দাবী জালিয়াতিৰে এনআরসিত নাম অন্তৰ্ভুক্ত কৰিব বিচৰাসকলে সঠিক তথ্য প্ৰমাণ দিব নোৱাৰিলে নাগৰিকপঞ্জীৰ তালিকাত নহ'ব নাম অন্তৰ্ভুক্তি। 2 এপ্ৰিলৰ পৰা হ'বলগীয়া বিবাহিত মহিলাৰ নথি পৰীক্ষণৰ সময়তো হয়তো ওলাব বহু খেলিমেলি। কেমেৰা পাৰ্চন প্ৰশান্তৰ সহযোগত অনিত প্ৰতিম বৰুৱা আৰু ৰাজু বৰুৱা, News18 অসম নৰ্থ ইষ্ট। এইবাৰ আমি চাম কিন্তু এবাৰ বস্তুটো আমাৰ